প্ৰাচীন ভাৰতৰ দাৰ্শনিক ৰাজনীতিজ্ঞ চাণক্যই ৰাষ্ট্ৰৰ শাসন প্ৰণালী, ৰাজনীতি, অৰ্থনীতি, সামাজিক জীৱন, পাৰিবাৰিক জীৱন আৰু ব্যক্তিগত জীৱন সম্পৰ্কত কৈ যোৱা মহান বাণীখিনি বৰ্তমান যুগতো প্ৰাসংগিকতা সকলোৰে লক্ষ্য নিশ্চয়কৈ কৰিছে। চাণক্যই মানুহৰ জীৱনৰ কাম কৰাৰ পদ্ধতি সম্পৰ্কত কিছু মূল্যৱান কথা কৈ গৈছে। তেখেতে উল্লেখ কৰা অনুযায়ী যিকোনো কাম আৰম্ভ কৰাৰ পূৰ্বে যি কামটো আৰম্ভ কৰিব বিচাৰে তেওঁ নিজকে প্ৰশ্ন কৰা উচিত, কিয় মই এই কামটো কৰা উচিত, এই কামটোৰ পৰা মই কি ফলাফল লাভ কৰিম, এই কামটোত মই সফলতা আহৰণ কৰিব পাৰিমনে। যদি এই তিনিটা প্ৰশ্নৰ সঠিক উত্তৰ আপুনি লাভ কৰিব পাৰে তেতিয়াহ'লে আপুনি এই আপোনাৰ আকাংক্ষিত কৰ্মৰ দিশে আগবাঢ়ক। এবাৰ আপুনি কামটো আৰম্ভ কৰাৰ পিছত কামটোৰ ফলাফলক লৈ মুঠেই চিন্তিত নহ'ব। যিসকল ব্যক্তিয়ে সততা, নিষ্ঠা আৰু অধ্য ব্যৱসায়ৰ জৰিয়তে নিজৰ লক্ষ্য অভিমুখে গতি কৰে তেওঁলোকে জীৱনত সফলতা আৰু সুখ আহৰণ কৰিব পাৰে বুলি চাণক্যই উল্লেখ কৰি গৈছে।